Borola Kai. Agborhaise Good Night Neem Coil. Neem Andar To Machar Bahar. Nihar Jasmine. Amul The Taste of India. Indica Easy Hair Color. Vivel Soap. Kismis Pelletalo. DBS XL 100. Airtel. India's First Open Network. Big Bazaar. Aru Datsun. Ready Go. Pride East Entertainment's presence. মরবা জাগা নাপলি হে বাঘর একটাল খতুর লগত বললি তাই বলে তো কাটপয়ে তাই মোক থমকি দিছি কি আ ইটা অ্যাক্টিং করি দেখাবা নালগে ও কি কইছিস বন্ধু তুমি তুমি বারবার কোথালে কি আই থাকা হে কি বারবার কি আই থাকা হে বন্ধু রুমত একলাই আছে বলি জানি খবর কইবা আছো ভাল বয়া খবর তো নেদে নাকি মোর খবর ভাল যাও আইতা তুমি গুইলে দিন ধরি কাকে তামাম খংটি আছে মাইক মারি মুলি কবে মায়ের নয় এ টোক মারি বেলাম বলি বুঝি সুনিতাই গুছি বুলে দিন ধরি কাকে সুনিতা সুনিতাক ঢুকিলাম হেকে কব সুনিতা কুমবা হিকে দিছি বুলে দিন ধরি জয়কান্ত মোমায়ের এবার রেসপন কইলেন নাই মানে কি কলাক দাদা কি করার কথা কলাক মানে মোমায়রায় মোলে সোয়ালি সালে না ও হেতুকে আপনি রেসপাম করা বলে কলাক নাকি রেসপাম নহয় রেসপন পিস্তল পিস্তল কো পিস্তল কার পিস্তল হাও কি দিও নাম শুনিয়ে দেহ পিস্তল যাই পে উঠলাক আপনি মোক এটা পিস্তল লাগে হা হাফিজ ভাই পিস্তল কি করায় মরণ নহ পিস্তল লাগে মনসন ভাল লাগি থাকা নাই যাও বলি ভাবিও থাকি গেল যাব লাগিছিল সুনিতা বাই থাকি গেল টাকা পাঁচশ দিছি বাজার করবা আপনি এটা কি ভাবছি কি সুতিয়াদার বিয়ার কথা বলা বিয়া হব কেনকে হব আপনি বিয়া নকলি কত হব এ হেবু কোয়া কথা ওই ওই কেরপা প্রমোশন হল কেরপাই কলেহে বুধেশ্বৰে বিয়া পাতিব বোলে কি কলি কেরপাৰ প্ৰমোচন হল দাখন এই পিষ্টলত ধৰিলে কি ডায়েৰী পিষ্টলে পুলিচত চাকৰিয় নহয় দুদিন আগলৈকে কেরপাই কৈ আছিল ঘা মাৰি দিম এতিয়া কবলৈ ধৰিছে গুলি দিম তাৰমানে কি প্ৰমোচন হল এতিয়া যদি ৰঙা চকু দেখুৱাই কেরপাই ইয়াক গুলিয়াই দিম বুলি কয় সিটো বিয়া পাতিবলৈ বাধ্য তেতিয়াহে যদি মোৰ বিয়াখন হয়গে যদি হব আৰু কেৰপাও ঘূৰি নাইলাক এনেই ৰখি থাকিলো এটা কথা বুজি নাপালো পিষ্টলৰ কথা কোৱাৰ লগে লগে কেৰপাই কিয় জাপ মাৰি উঠলা পিষ্টলটো কেৰপাই নিয়া নাইতো অ বেহি যাওঁ দিয়ক বহুত দেৰি হল যা বাপা যা খিলিও আকলে থাকো আহোঁ দিয়ক পেহিৰ থাকত বহুত নহৰু আছে থাকক দিয়ক এইগিলাখন দামী বস্তু এটা মজাত পৰি আছিল এইটো আহোঁ দিয়ক মই লৈছো নি বাপা নি পেহি কক গেছিলি বাপা কক জনাই আন্ধাৰতে বাৰান্দাত বহি আছিলো মস্ত খং উঠি আছে হা পেহি চিন্তা কোনোবাই বয়া বুদ্ধি দিছি পিষ্টল দি গুলি মাতি দিম মই এ ৰবা হাফিজ ভাই কিহৰ পিষ্টলৰ লেকচাৰ দি আছিল হা ও নহয়ে অনন্ত দাদীৰ দোকানত বোলে টিভিত দেখছি তাকে কৈছি কোনবা সৰু চলী বোলে হাতত পিষ্টল লৈ খেলা খেলি আছে আই এগলা কু বস্তু গেলা সকলোৰে হাতে হাতে হল বচোন বাপা বুধেশ্বৰে বিয়া নকৰালে মই বিয়া কৰাব নোৱাৰো আৰু বুধেশ্বৰে কোনো কাৰণতে কোনো বিনিময়তে বিয়া নকৰায় আল্টিমেটলি মই যে বিয়া কৰাব নোৱাৰো সেইটো খাটাং এইবোৰ কোৱা কথা অ বৰলা সেইগিলা কথা থকে উৰে নিদব নিৰঞ্জন শাস্ত্ৰী খুৰাই নকৈছি মোৰ নিৰঞ্জন শাস্ত্ৰীৰ কথা ফেলবা নৰে এখেতে নাজনে না গাঁঠি লাগছি খচৰা গাঁঠি লাগছি এ ৰবা বেছি বকি আছ মই আছো নহয় যিমানে টান গাঁঠি নহওক মই খুলি দিম ঐ কেৰপাক মতাই আনি ইয়াক গুলিওৱাৰ এটা ধমকি দিয়াই ভাল হ'ব নেকি ধমকি বাদ দেও আইন কানুন নাই নেকি কিবা মৰি গ'লেও মই বিয়া নাপাতো অ ৰব ৰব আপনি বিয়া নকৰালি নহব মিগুৰ মাৰ সুখৰ কাৰণে আমাৰ জ্বৰত হলেও আপনি বিয়া কৰিব লাগিব দৰকাৰ হলে আজি বিয়া কৰে কালি খেদি দিয়ক হাও হেংকে হলি দেখোন নিয়মটো কৰি মই বিয়াখন হৈ থব পাৰো হাও কাউরেকা করাই নাই বরের পয় উঠিছি বিছনা গেলিয়ে উঠি আহিম বিছনাকে জনাই সারা রাতে ঘুমোয়া নাই নাকি আপনি ঘুমটি আইলিয়ে ঘুমাবা সারা রাতে বেঞ্চি খানতে কাটালু গাত গতাই ম
গাখীরত চামনি পরা দিছি মক এটা গেলি যে ইমান খং উঠছিল গুলি মারি দিবা মন গেছিল হব তরোয়ালে দি মাখি কাটা আর পিস্তলে দি মগুলো বাহাদুরি ফুটাবা নালগে এনকে মই ভোজখ দেওতে কেনেবা জাপানিজ এনকে ফেলাই দি যে মারা যাব তাকে তো ভাবি আছো হেগলা কিবা হই মারা গেলিও ভাল হয় মোর কামারত মারা যাবা নালগে গুইলা গুইলাকে থাকে নয় নিজর মূরত নিজে গুলে দিলি হল হেটুয়ে করি ফেলম কেনে হবা তারে আগে আগে মুখ গুলে গেলি হল বহক চা খাব ভাবটি থাকে বেটি মুখ গেলি হলি তোর মরম কমা নাই কে ভাই রাতিপুয়াই না আইলিয়ে না এখনি সময় মানুষ ঘর কথা না অমান ভাববা লাগে তো আপির কথা ভাবি আই গেলি কি ফালতু কথা কই থাকে কিবা খং উঠবো গুইলে দিম বাসা গুইলাবি দে একে হাও হয় গুইলেবুরতে ও পৃথিবীখানত মানুহে নহব লাস্টত দেখা পাবি তো আকলাই থাকি যাবি যা এটা তো এরপে পিছত আইবি আঠা মানত আইবি যা শুনি যা বইনের দেখো সান বাগের হই নাকি খাতে চাওকে খা ও বরের পয় চাওচ্ছে নি কম হবো পারে বেশি হবো পারে চাহটো পাতলা হবো পারে ডাঠো হবো পারে তাতে রাতে বিস্কুটও আনা নহল খালি চা খাবা লাগবো তাকে কলো ও খং চং উঠি গুলে জুলে নিদবি ভাই পুয়ার পরা মানুষ ঠাট্টা করার ভাবতে থাকা হই না ইমান কু মন তোর কিবা খং উঠো গুলে দিবি নাকি গুড়ি মারি দি দুখত চকু পানী ওলোৱা নাই হঠাৎ কিবা আবেগিক হৈ গলো চাচোন চা মোৰ গাৰ নম্বৰ থিয় হৈ আছে কিয় যে ইমান আবেগিক হৈ গলো কান্দিবৰ মন গলো হুক হুকাই কান্দি পেলালো তাৰপিছত তাৰপিছত আৰু কি আবেগত থাকিব নোৱাৰি তামোল এডালকে সাৱটি ধৰি কান্দিলো চাৰিওফালে পানী পোক পৰুৱাবোৰৰো অৱস্থা নাইকিয়া হৈছে সেয়ে হবলা পৰুৱাবোৰ আহি তোৰ গাত উঠিল উঠো বুলি উঠা নাই মই আৱেগিক হব নালাগিছিল তামোল গছডালত সাৱতি মই কান্দিব নালাগিছিল পৰুৱাবোৰে পানীৰ কোবত ৰুব নোৱাৰি তামোল গছজোপাত আশ্ৰয় লৈছিল আৱেগিক হৈ তাতে যে কান্দিলি কোঠালৈ আহি ল'ব নোৱাৰিলি পূৰ্ব ভাবিছিলো তেনেহ'লে নহয় মানে পেটৰ অসুখ হোৱা মানুহে খোলোচা ঘৰ গৈ নোপোৱা অৱস্থা হ'ল কাৰ কথাতনো তই ইমান আৱেগিক হৈছিলি বেছিৰে মনটো বৰ ভাল হ'ল মোৰ বাবে ইমান ত্যাগ কৰিবলৈ ওলাইছে কাৰ কথা কৈছো জয়া জয়া অঁ জয়া বৰ মহান ছোৱালী এইহেন ত্যাগৰ নিদৰ্শন বন্ধুত্বৰ ইতিহাসত সোণালী আখৰেৰে লিখা থাকিব দেই কৈ থলো কিন্তু কিয় কুঁৱাৰ পাৰত চলচলীয়া চকুৰে জয়াই মোক ক'লে আপোনাক মই বহুত ভাল পাওঁ আপোনাৰ বিয়াখন হৈ গ'লে সেয়ে মোৰ সুখ বোধেদাই মোক বিয়া কৰাই খেদি দিব তথাপি আপোনাৰ কাৰণে এইকণ মই ত্যাগ কৰিম জীৱনত আপুনি মোক নেপাহৰিব দাদা তাৰপিছত ক ব্ৰহ্মপুত্ৰ ঢল অহা দি আহি গ'ল আবেগৰ ঢল আই মৰিলো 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 চা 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 পুৰাটো চা এইখিনিতে চা এইখিনিতে চা ভালকৈ চা আকৌ পেহীৰ ঘৰত মই থোৱা পিষ্টলটো সি পাইছে মই কৈছো দিয়ক সি কৈছে নেদু মই কৈছো দিবাই লাগিব সি নেদে মই নেদু দৰে কাজিয়া লাগছে ডবৰা ডবৰি লাগছে একবাৰ সি তলত ময়ো পাৰো একবাৰ মই তলত সিও পাৰো আগতেও
মতে নকলাক কিয় গুইল নহক লেগিন মই চাহ কাপ নানিলো হয় গুলিমাৰৰ শব্দ শুনি চাহ কাপ আনিলো হয় এক হিচাপে দি ভালেই হৈছে দি কি ভাল সদায় মুখ দেখা মানুহ গুইলে দিলে বয়া কথা হলাক হৈ আপিটো জীৱন এনেই নষ্ট হলাক হৈ কাৰ কথা কৈছে সুনিতা হে সুনিতা অ মোৰ পিষ্টলটো কেৰপাই পাৱা হেন পাওঁ কেৰপাকনো মই কেনেকে গুইলমে তোমার কথা ভাবি ভাবি মোর আরো ভাইরাল ফিভার হওয়ান হয়েছি হা ভাইরাল ফিভার ও ভাইরাল ফিভার মানে কি নাজন মন বেয়া লাগাকে ভাইরাল ফিভার হওয়া বলে কয়ে মোর অবস্থা দেখি আপনার আরো ভাইরাল ফিভার কি হল তুমি এ মোক নক আবেরি বলে আকো নক আমার এখেতে কইছি তো কি কইছি বুদেশ দাদা বিয়া নকলি মাস্টার দাদার বিয়া নহই বলে হপান দেখছি বলে হা হেতু আপনাক কইছো দেখুন নিরঞ্জন শাস্ত্রী খুড়াকু দিয়া কথাটো কইছো দেখুন হেতু কইছো রবা কিন্তু তুমি যে বুধেশ্বরদার লগত বিয়া হবা উলস হেতুতো কোৱা নাই এখন কথায় দুখৰ বিয়া হব হে বৌ চাব বুধেদাৰ লগত মোৰ বিয়া হব মানে বুধেদাইটো বিয়া নকৰই ইটা চুতীয়াদাৰ বিয়াৰ খাতিৰতহে মোক বিয়া কৰাৰ কথা ওলছে কোনবাই বেলেগো ৰেছপন কৰবা নল্লা মোক কিবা ক'লে মানে মোৰ কথা কিবা ক'লে আপুনি যে জয়াক ৰেছপন কৰলা বেলেগ নাপলাক ৰেছপন কি কি ক'লে এখেতে মই তোমাক কি ৰেছপন কৰিম মোক কিবা ইংৰাজীত কৈছি মইও বুজা নাই আপোনালোকে ইংৰাজী চিংৰাজী নাজনে দক ৰেছপন কৰা মানে কৈ নাচ আপুনি যে জয়াক ৰেছপন কৰলাক বেলেগো ৰেছপন কৰবা নল্লাক মোক ক'ত তেখেতে ৰেছপন কৰিলাক এবৌ মইহে তেখেতক ৰেছপন কৰিছো হয় হয় ইহ হয় হয় কথা কোৱে মই বয়া পাইছো আপনাক এমান দিনে দু ডিষ্টাপ পাতি পাতি বন্ধু হল লাষ্টৰ শেষত জয়াক ৰেছপন কৰি বিয়া কৰব আৰু মাষ্টাৰ দাদাৰ বিয়াৰ পিছত এৰি দিব সেনকে জয়াও মান্তি হল হেৰি দিয়াৰ পিছত তোমাৰ কম ভাইৰেল ফিভাৰ হব তাকে ভাবি ভাবি মোৰ ভাইৰেল ফিভাৰ হৈ আছে জান না এইটো নিয়মে দি আৰু আমাৰ সমাজত বিয়া কৰে না বিয়া কৰব পৰীক্ষা দি দিব মাষ্টৰ বাবা ও মাষ্টৰ বাবা এখান কাণ্ড কিয় হবা দিম মই ইমান অধাচাৰ কথা মইতো হবা দিবা নোৱাৰো খুইদেউ মোক মাতিছিলে বুধেই বিয়া নকৰলি তো নহৈ সপোনত মা পাৰ্বতীয়ে কৈছে তাতে আকৌ কোনোবা জয়ন্ত শাস্ত্ৰীয়েও ক'লে জয়ন্ত শাস্ত্ৰী নহয় হা নিৰঞ্জন শাস্ত্ৰী তেখেতৰ কথা চব ফুলে তাকে সেইকাৰণে ভাবিলোঁ তোৰ বন্ধুই জয়াক বিয়া কৰে উঠিহে দি দিব জয়াক সেইখন ত্যাগ নিজেই কৰিবলৈ বিচাৰিছে আমি তাহে নাই হবা দিবা নোৰো না তই নহ দিনকেইটা দুগতাই বন্ধু বান্ধৱী হৈ ৰুমটো থুমে কথা পাতি থাকে বদনাম হৈছে তাইৰ ইটা বিয়াখন কৰে নিয়মটো কৰিলা তোৰ বিয়াৰ পিছত জয়াক এৰি দিব প্ৰব্লেম চল্ভ হৈ গ'ল কথা হ'ল জয়াৰ এই বন্ধুত্বৰ উদাহৰণ ইতিহাসত সোণালী আখৰেৰে লিখা থাকিব পৃথিৱীটো বাদ অন্ততঃ ভাৰতবৰ্ষখনত জয়াক সকলোৱে চিনি পাব টিভিৰ মানুহ আহিব অনবৰতে টিভিত জয়াৰ নিউজ বাজি থাকিব ৰাতিটোৰ ভিতৰতে জয়া হিৰোইনী হৈ পৰিব তাৰপিছত কি হ'ব তাৰপিছত তাই সকালে আহি লেই লেই চেই চেই কৰিব ক'বাৰ পেৰে কম ভাই তিৰি মৰা মদেহী বেমাৰী এগলাখানি আহি বিয়া কৰিব আহিব এগলা অধা চাৰি কাণ্ড হবা দিবা নৰুদা আপনি বেহিক গুইলৰ কথা কৈছে বুঢ়ি বুলিও কৈছে বুঢ়িক বোলে গুইলে দিব তামচাতে কৈছো হা তাকেতো ৰব ৰঙে খঙে আজিকালি আপুনি গুইলৰ কথা কৈ থাকে সদায় কৈ থাকে নেকি সদায় কৈ থাকে চৌব্বিশ ঘণ্টাই কৈ থাকে এই তামচাতে কৈ থাকো হা না কৈভা পিষ্টল চিষ্টল পাইছে দিয়ক কি কথাগিলা কৈ থাকো হা অঁ আইচি কহ কৰ কি কথা শুনলিয়ে আখৰা অ কনকি এনাইহান নহ ঘটন এটা
মই এতে মোৰ চটলত মোৰ ঘৰত হবা দিব পাৰো নৰাতো মুঠে নিদবি নেদাও বুলিও নৰা ৰচোন ইটা এটা কথা হৈছি না ও লাউ ডাঙৰ হলিও পাতত তল ইটাৰ আপাহতৰ কথা মতে কৰিবা লগা হল নহয় হৈ দে পাতত তল কিহৰ পাতত তলে এনেহেন কথা এটা কিয় চলি কৰবা দিবিয়ে ভলা কো গেল কম ভাই গেল দুখোন তাক লাগাল পালি মই কম ৰ নামনে কলি নামেনব মই কম নুশুনলি বৌ তই মোক বয়া নাপাবি তাক মই চুৱাবাৰ নিদি কব কোবাবি পাঁচ নই আৰু বয়া নাপাওঁ মই অবি চালক এখেতে কোনোবা জন্তু জানোৱাৰক বিয়া কৰাব মই কিয় দিম আই বিয়া কৰাবা দাদা আপুনি দিব তাকে পাই জন্তু জানোৱাৰক বোধে ছয়ে বিয়া কৰাব কথাটো মই ভাবিবলৈ বৰ টান পাইছো পেহী ইয়াতে কথাটোহে কৈছো মই ফুলমতীয়াবু হাখা সেন্দুৰে মচ্ছি থহা তোমাৰ ফুলমতীয়াবু হেনাই হবা নৰে দা মোৰ প্ৰিয় বন্ধু বুধেশ্বৰ দাই জন্তু জানোৱাৰক বিয়া কৰাবা নৰে এ ৰ তোৰ লগত তুই একলা কি অধা চাৰি কাম কৰিবা ওলছিয়ে তাইৰ অন্তৰখন বহুত ভাল মাষ্টৰ দাদাৰ বিয়া স্বাৰ্থত এখনি টেকটাই কৰব বিয়াই কৰই কৰ বিয়া কৰে আৰু খেদাৰ কথা কি হ'ল কয়ে এখন ৰং খেল বিয়া পেহী কিহৰ ৰং খেল বিয়াৰ কথা কয় এনকে তাইৰ জীৱনটো ধ্বংস হৈ নাযাব এহ কিনো হ'ব সৰুতে যি আমি নাৰিকলৰ কক্ৰাত বালাই দি ভাত ৰান্ধি দৰা কইনা খেলছিলো ইটা সেগলা লগক দেখিলে লাজ লাগে খেলাহে খেলছিলো বুলি চব পাৰি যাওঁ জয়াৰ কথাটো তাই হেনা এনেকে ভাবছি কি বিয়া হতো ৰং খেলাই আজিকালি আচল বিয়া গেলাখনে ৰং খেল আনুছি টাউনত দেখি আগদিন লগ পালা ভাল লাগিল কালিক লাগি বিয়া হল পৰিদিনে বয়া লাগিল আৰু এৰা এৰি হল সেগলা অধা চাৰি কথা আমাৰ আগত নকবি দে জয়াৰ উপায় নাই হে পেহী অ উপায় আছে ৰ উপায় মই দিবা পাৰিম হেনে হয়েতো আমাৰ গাঁৱৰ ফুলমতী বাইৰ বিধৱা যুগ আছিল বিয়া নহৈ নহৈ শেষত বিয়া ঠিক হ'ল বিয়াৰ দহ দিন আগতে ঘৰৰ বন্দা মেকৰিটোৰ লগত আমাৰ ৰাজেন পুৰোহিতে বিয়া পাতি দিলাক তাৰপিছত তাইৰ বিয়া হ'ল হুবহু প্ৰমাণ বিয়াৰ তিনিমাহ পিছত বন্দা মেকৰিটো ঘৰতে মৰি থাকিল তাৰপিছত মেকৰি নিপুতি ধলা ফুলমতী বাই শাখা হিন্দুৰে সিদিনা মৰিল ফুলমতী বাইক চিনি পাইছা না তুই পাই আমাৰ অজিতৰ আইবেকৰ কথা কৈছোৱে ফুলমতী বাই আগতে মৰলা তাৰপিছত ভিনী মৰলা হেনেহেন কিবা এটা কৰিব পাৰব কি ফালতু কথা কোৱা সুনিতা বাই বুধেদা মোৰ ইমান প্ৰিয় বন্ধু এখেতে কোনোবা জন্তু জানোৱাৰক বিয়া কৰাব মই কিয় দিম আই বিয়া কৰাবা দাদা আপুনি দিব তাকে পাই জন্তু জানোৱাৰক বোধে ছয়ে বিয়া কৰাব কথাটো মই ভাবিবলৈ বৰ টান পাইছো পেহী ইয়াতে কথাটোহে কৈছো মই ফুলমতীয়াবু শাখা সেন্দুৰে মচ্ছি থহা তোমাৰ ফুলমতীয়াবু হেনাই হবা নৰে দা মোৰ প্ৰিয় বন্ধু বুধেশ্বৰ দাই জন্তু জানোৱাৰক বিয়া কৰাবা নৰে মই কোনো বুদ্ধে মানি নলওঁ ইয়ে ইয়ে জন্তু জানোৱাৰৰ লগত ঐ বান্দেৰী ইটা যি হেংকে বিয়া হলি তোৰ জীৱনটো জন্তু জানোৱাৰৰ জীৱনতকৈ অধম হ'ব সেইটো জানা না মোৰ যি হৈ হ'ব বুধেশ্বৰ দাই জন্তু জানোৱাৰক বিয়া কৰা কথা যি কলা কলা আৰু নকবা কিন্তু মই সহ্য কৰিব নোৱাৰো বুকুখন মোৰ ফাটি যায় গোটাই তাৰমানে তই জন্তু জানোৱাৰতকৈ অধম হবি এই ৰবাচোন ৰবা ৰবা প্ৰব্লেম এটা হৈছে সঁচা বুধেশ্বৰে বাৰু এনেকুৱা কথাওতো হ'ব পাৰে মোৰ বিয়াখন হোৱাৰ খাতিৰত বুধেশ্বৰে জয়াক বিয়া কৰালে আৰু মোৰ বিয়াৰ পিছত জয়াক এৰি দিলে এৰি নিদিবও পাৰে নে কি ক বুধে মই মই কি তই মোৰ জীৱনটো ভাল হোৱাৰ খাতিৰত তই জয়াক বিয়া কৰালি মোৰ জীৱনটো ভাল হ'ল জয়াৰ জীৱনটো বেয়া হ'ল এতিয়া তোৰ প্ৰিয় বান্ধৱী হিচাপে জয়াৰ ভালৰ কথা ভৱিষ্যতৰ কথা চিন্তা কৰি তই জয়াক এৰি নিদিবও পাৰ মই বিয়া কৰাম বিয়া মই কৰাবহে লাগে সুনিতাই দিয়া আইডিয়া মতে মই জন্তু জানোৱাৰকে বিয়া কৰাম তিনটা মেকৰি আছে পাৰ যদি এটা ধৰিবা কি লাভ হব ধৰিলি বুধেৰ বিয়াখন পাতি দিম হাও নৰে কিয় নৰ হা ও মই চাইছো নৰে কিয় নৰুবা ও গাখীৰ মাছ খাই ফুৰা তিনটা মেকৰি আছে তিনিটা বুন্দা
বন্দাইটো লাগে নিয়মটো উলিয়াল কৰকি কোৱে আপনি আব্ৰা মানুহ দৰে বুদেশৰ দাৰ লগত বুন্দা মেকৰি কেনকে বিয়া হ'ব বুন্দি লাগিব বৰলা কাই আগবঢ়ালে গুড নাইট নিম কইল নিম আন্দাৰ টো মচ্ছৰ বাহাৰ নিহাৰ জেসমিন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিকা ইজি হেয়াৰ কালাৰ ভিভেল সোপ কিসমিস ফেলেটেলো টিভিএস এক্সএল 100 এয়ারটেল ইণ্ডিয়াৰ ফার্স্ট ওপেন নেটৱৰ্ক বিগ বাজাৰ আৰু টাটছু ৰেডি গো মা দেউতা ভাই ভনী বন্ধু প্ৰেম আৰু কোন পান খাই আছো মই কাৰ বাবে মই কেৱল ৰেখা